চাউণ্ডলেছ মজা। নমস্কাৰ, চাউজ ব্লগলৈ আকৌ এটা ধুনীয়া ভিডিঅ' এটা আপোনালোকক স্বাগতম জনাইছোঁ। একদম পূৰা ৰ'দ, গা পা ধুই ৰেডি হৈ আহিছোঁ। ভাইটি এজন অহা কথা আছিল, ইমান দেৰি কৰিছে অহা নাই। তো আজি আকৌ এটা ধুনীয়া কনচেপ্টৰ ওপৰত আপোনালোকক ভিডিঅ'টো বনাবলৈ গৈ আছোঁ। তো এটা বজাৰত একদম নতুন আমাৰ শিৱসাগৰত সকলোকে জনাই দিছোঁ, আমাৰ শিৱসাগৰলৈ ইলেক্ট্ৰিকেল স্কুটি আহি গ'ল। এটা শ্ব'ৰুম বনাই আছিলে জয়সাগৰত। তো কালি খবৰ পাইছোঁ যে ইলেক্ট্ৰিকেল স্কুটি আহিলে, তো আপোনালোকে বুকিং কৰিব পাৰিব, আপোনালোকে চাবলৈ যাব পাৰিব। তো সেয়েহে ভাইটিয়ে আজি সেই ইলেক্ট্ৰিকেল স্কুটিখনকে লৈ আহি আছে মোৰ ওচৰলৈ। পাই গ'লি এয়া ইলেক্ট্ৰিকেল স্কুটি, হোৱাইট কালাৰ, এইফালে আহিছে ৰেড কালাৰ, আৰু এইফালে আহিছে এইকেইটা হৈছে ফুৰিবৰ কাৰণে। এইটো কমাৰ্চিয়েল ইলেক্ট্ৰিকেল স্কুটি ন, ইলেক্ট্ৰিকেল স্কুটি অকিনাৱা এইটো চব অকিনাৱা। তো আপোনালোকে এটা আমি জয়সাগৰ এটিঅ'টোৰ অপেনিং কৰি আছোঁ অতি সোনকালে, মানে আমাৰ কাৰণে মানে আপোনালোকে ল'ব পাৰিব ন। জয়সাগৰ এড্ৰেছটো কৈ দিয়ক। জয়সাগৰ এটিঅ'ত চিভিল হস্পিটেল। আৰু কিহৰ ভালকৈ কৈ দিয়ক আকৌ আপুনি। এইটো অকিনাৱা ইণ্ডিয়ান কোম্পানী হয় এটা, হয়, য'ত আমাৰ বেটেৰী স্কুটি, ইলেক্ট্ৰিক স্কুটি প্ৰডাকশ্যন হৈছে ইক' ফ্ৰেণ্ডলি। ইয়াত এতিয়া মডেল আছে, এইটো i5 Pro বুলি কয়। আৰু ষ্টাৰ্টিং দামটো কৈ দিয়ক কিমানৰ পৰা। ষ্টাৰ্টিং এতিয়া বৰ্তমান আমাৰ ওচৰত যিকেইটা তিনিটা মডেল আছে, ষ্টাৰ্টিং 69ৰ পৰা হৈছে। 69ৰ পৰা। এইটো মডেল হৈছে 87। ইয়াত ষ্টেট গভৰ্ণমেণ্ট ছাবচিডিও আছে। ইয়াৰ ভাল হেৰিটোৱে হৈছে ইক' ফ্ৰেণ্ডলি, একদম চাউণ্ডলেছ হয়। তো একদম আপোনালোকে যিহেতু আমাৰ স্কুটি বা বাইকৰ চাউণ্ড থাকে হয়নে, পেট্ৰল ডিজেলৰ যেতিয়া স্কুটি বা গাড়ী এখন চলাওঁ আমাৰ চাউণ্ড আহে, কিন্তু ইয়াত একদমেই চাউণ্ড নাই। চাওক এতিয়া আমি গৈ আছোঁ একদম ইক' ফ্ৰেণ্ডলি, চাউণ্ডলেছ। তো আপোনালোকে খুব ভাল পাবগৈ আৰু আৰামদায়ক দেই। মই বহি আছোঁ, খুব আৰামদায়ক, একদম পলিউশ্যন ফ্ৰী। ছেকেণ্ড ইয়াৰ সুবিধাটো হৈছে পলিউশ্যন ফ্ৰী। ইয়াৰ যিখন নাম্বাৰ প্লেট আহিব সেইখন গ্ৰীণ, আৰু ইয়াৰ কাৰণে আপোনালোকক পলিউশ্যন এনেকুৱা হেৰি নালাগে হয়নে, সেইটো কি পলিউশ্যন চাৰ্টিফিকেট প্ৰয়োজন নাই। যিখন পলিউশ্যন চাৰ্টিফিকেট আমি উলিয়াওঁ সেইখন দৰকাৰ নাই। অকিনাৱা হৈছে জাপানৰ এখন ঠাই নাম, তাত আপোনাৰ এয়াৰটো ইমানেই পিয়'ৰ, তো সেইকাৰণে এইখনো যেতিয়া এয়াৰ পলিউশ্যন নকৰে, সেইকাৰণে অকিনাৱা নামটো ৰখা হৈছে। আৰু অলপ ভালকৈ দামটোৰ বিষয়ে কৈ দিয়কচোন। দামবিলাক মানে আপোনাৰ এখন প্ৰেছ প্ৰ', আৰু ইয়াৰ দাম হৈছে আপোনাৰ 87,593 ৰুপিজ। মানে এইটো আপোনাৰ অলৰেডি ছাবচিডি, মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা 50,000 ছাবচিডি দি আপোনাৰ হয়গৈ 87। মানে এনেই ইভাগে দামটো আছিলে টোটেল আপোনাৰ লাখৰ ওপৰত 1,35,000 এনেকুৱা চামথিং হ'ব আৰু, কিন্তু তাৰ পৰা আপোনাৰ কাটি মেলি 50,000 কাটি হয়গৈ আপোনাৰ 87,593 ৰুপিজ। মই এবাৰ দেখাই দিছোঁ। আৰু বাকীটো ষ্টেট গভৰ্ণমেণ্টেও দি আছে, আৰু আমাৰ ইয়াৰো ষ্টেট গভৰ্ণমেণ্টে এতিয়া ছাবচিডি দিব বুলি শুনিছোঁ। যদি দিয়ে তেনেহ'লে 18,000 19,000 সেইটো একাউণ্টত সোমাই যাব আৰু। চলাই কেনেকুৱা পালে? ল'বলৈ বঢ়িয়া। চলাই কেনেকুৱা পালে? বিৰাট ভাল। চলাব দে। নাই এতিয়া নচলাওঁ, পাছত চলাম। তো ফুৰি মেলি আহি এতিয়া অকণমান ভাগৰ লাগিছে। এতিয়া মই অকণমান চলাম। মই চলাই কেনেকুৱা লাগে চাম। অথনিৰ পৰা পিছফালে উঠিছিলোঁ, এতিয়া চলাই মেলি চাওঁ নিজে। প্ৰথমে কৈ আছিল বহুত ভাল, এতিয়া চলাই চাওঁ। একদম মজা, ইক' ফ্ৰেণ্ডলি, চাউণ্ডলেছ, মজা। বহিছোঁহি, ডিলাৰ পালোহি। তো ডিলাৰৰ এতিয়া অনাৰ বৰ্তাৰ লগত কথা পাতিম। এইফালে বৰ্তা বহি আছে, মই ওচৰলৈ গৈ গৈছোঁ মায়ে মানে। সেয়ে বৰ্তাই মিছ কৰি দিওঁ, আপোনাৰ চিনাকি দি দিওঁ। নমস্কাৰ, মোৰ নাম দেবু নাহে। মই একচুৱেলি বিজনেছমেন নহয়, ষ্টেট বেংকত চাকৰি কৰিছিলোঁ। হয়। আৰু তাৰ পৰা 2017 চনত মই ৰিটায়াৰ কৰিছোঁ, আৰু এতিয়া মোৰ বয়স 64 ইয়াৰ্ছ। হয়। কিন্তু মই এটা ব্যৱসায় কৰাৰ মোৰ এটা প্ৰবল ইচ্ছা আছিলে, আৰু সেই ইচ্ছাটো পূৰণ কৰিবৰ অৰ্থে মই সুবিধা এটা পালোঁ অকিনাৱাৰ এই ডিলাৰশ্বিপটো পাই। আৰু ইয়াৰে 37খনমান গাড়ী আহি পেলাই মোৰ ইয়াত পাইছে, আৰু মোৰ ইয়াত 5জনমান আমাৰ কৰ্মচাৰী আছে। তাৰ আমাৰ ছাৰ্ভিচ ইঞ্জিনিয়াৰ, এইফালে ছাৰ্ভিচ ইঞ্জিনিয়াৰ আৰু মঞ্জিলা বৰুৱা মাদলি। অকিনাৱা ভাৰতবৰ্ষৰ বেষ্ট চেলিং আৰু হায়েষ্ট চেলিং ইলেক্ট্ৰিক স্কুটি কোম্পানী হয়, আৰু ই এটা ষ্টাৰ্টআপ ইণ্ডিয়াৰ আণ্ডাৰতে হয়। ইয়াৰ
গুৰুগ্ৰামত ইয়াৰ ফেক্টৰী আছে আৰু একচুৱেলি ৰাজস্থানৰ হয় গতিকে ই আমাৰ ভাৰতীয় এটা কোম্পানী ষ্টাৰ্টআপ ইয়াৰ হৈছে আমি তাৰে মানে ডিলাৰশ্বিপ ৱৰ্কশ্বপ আমাৰ ইয়াৰ পৰা কিমান কিলোমিটাৰ দূৰত হ'ব ৱৰ্কশ্বপলৈ 2.5 কিলোমিটাৰ 2.5 কিলোমিটাৰ যিহেতু ইয়াত স্পেচটো নতুনকৈ লৈছোঁ বনোৱা হোৱা নাই আমি আমাৰ ঘৰৰ গ্ৰাউণ্ড ফ্ল'ৰ ছাইডত মানে ইয়াৰ আমাৰ 3টা কালাৰ এভেইলেবল আছে বৰ্তমান ডিলাৰ এখন ৰেড এখন হোৱাইট এখন ব্লেক 3টা কালাৰ পাব ন ব্লেক হোৱাইট এণ্ড ৰেড এইটো মডেলটোৰ নাম কি প্ৰেছ প্ৰ' আৰু এইটো ষ্টাৰ্টিং কিমান পায় প্ৰাইচটো আপোনাৰ এইটো এক্স-শ্ব'ৰুম প্ৰাইচ হৈছে 87,593 ৰুপিজ আৰু আপোনাৰ বাকী ৰেজিষ্ট্ৰেশ্যন আৰু হেৰি এক্সট্ৰা আপোনাৰ ইঞ্চুৰেঞ্চ বাকী ইয়াত পলিউশ্যনৰ কোনো কথা নাহে কাৰণ এখন সম্পূৰ্ণ ষ্টাৰ্ট হৈ গ'ল কিন্তু চাউণ্ড একেবাৰে নাই চাউণ্ডলেছ একেবাৰে নাই এতিয়া আপুনি চাব এই চকাটো আমি উইদাউট কিউ এইটো এখন ষ্টাৰ্ট কৰিব পাৰে গাড়ীৰ নিচিনা আছে মোৰ হাতত আছে গাড়ী ষ্টাৰ্ট হৈছে কি মোৰ হাতত আল্টিমেট আমি এতিয়া বেটেৰীটো দেখাম বেটেৰীটো অকণমান দেখাব ইয়াত বেটেৰীটো ইয়াত সোমাই থাকে এইটো আপোনাৰ বেটেৰী এইটো ইয়াতে ভিতৰত থাকিও চাৰ্জ দিব পাৰে বাহিৰত দিলেও চাৰ্জ দিব পাৰে আপুনি যেতিয়া এইটো বেটেৰী চাৰ্জ স্কুটিখনত এইটো MCB হয় MCBটো অফ কৰি পেলাই আপুনি ইয়াত যিটো চাৰ্জিং পইণ্ট আছে ইয়াত চাৰ্জ দিব পাৰিব আৰু যদি আপুনি ডিটেচেবল বেটেৰীও সম্পূৰ্ণ আপুনি বেটেৰীটো সম্পূৰ্ণ ইয়াৰ পৰা ৰিমুভ কৰি পেলাই চাৰ্জ দিব পাৰে বেটেৰীটো বেছি গধুৰ নহয় চাগে ন বেছি গধুৰ নহয় তেনেকৈ উলিয়াই লৈও চাৰ্জ দিব পাৰিব ন উলিয়াই লৈ এইটো বেটেৰী আমি এইটো স্কুটি বেটেৰী মেইন বস্তু এইটো দেই ইয়াত চাৰ্জ দিব পাৰিম চাৰ্জ দি পেলাই আমি প্লাগ পইণ্টত চাৰ্জ দিব পাৰিম এইটো ধুনীয়াকৈ চাৰ্জ দি সোমোৱাই ইয়াত সোমাই থ'ব পাৰে বাৰু এইটো কিমান সময় চাৰ্জ দিব লাগিব বুলি কৈছিলা 2 ঘণ্টাৰ পৰা 3 ঘণ্টাৰ ভিতৰত ফুল চাৰ্জ হৈ যায় আৰু এইটো অট'কাট চাৰ্জাৰ ইউজ হয় ইয়াত ফুল চাৰ্জ হ'লে নিজে নিজে ই কাট কৰি যাব আৰু এইটো কিমান আৰু এটা পাৰ ফুল চাৰ্জত আপোনাৰ 110 কিলোমিটাৰ চলে 110 কিলোমিটাৰ চলিব ন আৰু এইটো কমাৰ্চিয়েল পাৰপ'জ ন কমাৰ্চিয়েল এখন 1200 হয় এইটো কিমান প্ৰাইচটো কিমান ইয়াৰ 79,000 ন ইয়াতে তেতিয়াহ'লে কিমান কুইণ্টেল ইয়াৰ কেপাচিটি আছে 2 কুইণ্টেল কেপাচিটি আৰু এইটো কিমান সময় চাৰ্জ দিব লাগিব 3 পৰা 4 ঘণ্টা এইটো কিমান কিলোমিটাৰ যাব তাহাঁতি ফুল চাৰ্জত এখন 130 কিলোমিটাৰ ন ইয়াতে চাবিটো তাত আছে দেখিছে বেটেৰীটো চাম প্ৰথম হয় বেটেৰীটো ইয়াৰ আকৌ বেটেৰীটো ইয়াত থাকে চব যথেষ্ট ডাঙৰ বেটেৰীটো ইয়াত এইটো বেটেৰীটো ইয়াত আছে এইটো উলিয়াই মেলি চাৰ্জ দিব পাৰিব ইয়াতো চাৰ্জ দিব পাৰিব এইখন হৈছে আপোনাৰ ৰিচ প্লাছ হয় আৰু এইখনৰ দামটো অলপ কম হয় 64,000 আহে হয় তো আৰু ইয়াৰ আপোনাৰ বেটাৰীটো ইয়াত আছে এইটো ইয়াত আছে এইটো ইয়াত পৰা উলিয়াই চাৰ্জ দিব পাৰিব আৰু ইয়াতে ভিতৰৰ পৰা চাৰ্জ দিব যদি ইয়াতে আপুনি চাৰ্জ দিব হয় তেনেহ'লে আপুনি ইয়াত এটা চুইচ আছে এইটো আপুনি অফ কৰি থ'ব লাগিব আৰু যদি ইয়াৰ পৰা আপুনি উলিয়াই দিয়ে তেনেহ'লে এইটো এনেকৈ থাকিলে একো প্ৰব্লেম নাই আৰু লাইট আৰু এইটো আপোনাৰ নাম্বাৰ প্লেট আৰু নাম্বাৰ প্লেট গ্ৰীণ কালাৰ আহিব ন ইয়াত পলিউশ্যন ফ্ৰী হয় আৰু ইক' ফ্ৰেণ্ডলি আৰু পলিউশ্যন ফ্ৰী কাৰণে মানে ইয়াৰ নাম্বাৰ প্লেটো গ্ৰীণ চাব চব গ্ৰীণ অ'পেন কৰিব চাগে এইটো নেক্সট উইক মানে অ'পেন হ'ব ন তো শিৱসাগৰত আপোনালোকে আহিব নেক্সট উইক মানে অ'পেনিং হ'বলৈ গৈ আছে একদম পূৰা ভাইটিয়ে কৈছে তো আহিম আমি সকলোৱে তো এতিয়া আমি ইয়াৰ পৰা যাম ডাইৰেক্ট ৱৰ্কশ্বপ এওঁলোকে এইটো হৈছে ৱৰ্কশ্বপৰ মেইন অন ন এইটো কি হয় আপোনালোকৰ উঠাই পেলাই চাৰ্ভিচিং কৰা যাব চাওক এইটো অকিনাৱা পাৱাৰ দা চেঞ্জ তেওঁলোকে পিছত এইটো তালৈ ডিলাৰলৈ লৈ যাব চিফ্ট কৰাব এতিয়া কাৰণ ডিলাৰত বনাই আছে সম্পূৰ্ণ হোৱা নাই কাৰণে তেওঁলোকে ইয়াতে ৰাখিছে আৰু ডিলাৰৰ পৰা একদম ওচৰত 3 কিলোমিটাৰ ইয়াতে চাৰ্ভিচিং হ'ব আৰু ছানডে বন্ধ থাকে ন ছানডে চাৰ্ভিচিংটো খোলা থাকিব মষ্ট প্ৰবেবলি এতিয়ালৈকে আমি ডিচাইড কৰা নাই আৰু তেনেকুৱা ধৰক ইয়াতে যেনেকৈ ধৰক আমাৰ তেলৰ কাৰণে ধৰক আমাৰ এইটো আছে তেনেকৈ ইয়াতে ষ্টেচন কিবা বনিছে নি মানে চাৰ্জিং পইণ্ট তাত হ'ব ইয়াতো আমি ফেচিলিটিটো দিম মানে আপোনাৰ ডিলাৰতো হ'ব এটা আৰু ইয়াতো এটা ফেচিলিটি এইটো কোম্পানী অকিনাৱা তো এইটো হৈছে তেওঁলোকৰ ৱৰ্কশ্বপ চাৰিওফালে আপোনালোকৰ ইলেক্ট্ৰিক স্কুটি তো আপোনালোকে যিমান লাগে ল'ব পাৰিব ইয়াতে সোনকালে আহক খালি বুকিং কৰিবলৈ তেওঁলোকৰ ছাৰ্ভিচিঙৰ কিবা কি প্ৰডাক্ট আছে এইখিনি আপোনাৰ স্পেয়াৰ পাৰ্টছখিনি হয় কিবা আমি প্ৰব্লেম পালে কিবা চেঞ্জ কৰিব লাগিব বা ৱাৰেণ্টি পিৰিয়ডত থাকিলে চেঞ্জ কৰিব লাগিব বা কিবা কিবি চেঞ্জ কৰিবলগীয়া হ'ব
নাট চাট এইবিলাক আৰু দিনটো আপোনালোকৰ ৰ'দত ঘূৰি ঘূৰি বাইক স্কুটি দেখুৱালোঁ, স্কুটিত ফুৰিলোঁ, খুবেই ভাল, ইক' ফ্ৰেণ্ডলি, পলিউশ্যন ফ্ৰী, আৰু আপোনালোকে যিহেতু পেট্ৰল ডিজেলৰ দাম বহুত বাঢ়ি গৈছে আমি জানোৱেই, তো তেনেকুৱা পৰিস্থিতিত সেইখন আপোনালোকে ল'ব পাৰে। খুব ধুনীয়া, আপোনালোকে 2 ঘণ্টা চাৰ্জ কৰিলে 110 কিলোমিটাৰ যাব পাৰিব, আৰু একদম লাইট ৱেইট, চাউণ্ডলেছ, খুব ভাল লাগিলে উঠি। তো আপোনালোকে আহক, তেওঁলোকে ডিলাৰ অ'পেন নেক্সট উইক কৰিবলৈ গৈ আছে, একদম ওচৰতে আমাৰ শিৱসাগৰ চিভিল যিখন আছে জয়সাগৰ, তাৰ ওচৰতে হয়। তো আপোনালোকে আহক। তো এয়া তেওঁলোকে দেখিছে ষ্টকত বহুত স্কুটি আনি থৈ দিছে, আপোনালোকে বুকিং কৰিব পাৰে। তো আগলৈ এনেকুৱা নতুন নতুন ঠাই, নতুন নতুন কণ্টেণ্ট, নতুন নতুন মানুহৰ লগত চিনাকি কৰা প্ৰতিশ্ৰুতিৰে মই চাও দেবুৱে মোৰ ব্লগৰ পৰা বিদায় লৈছোঁ। আপোনালোকে সুস্থ থাকিব, হাঁহি থাকিব, বাই বাই।